আমার এই মই প্রগতি আঁচনিখন 2015 চনৰ পৰাই চলি আছে আৰু এইখন আৰ্জিভেন আৰু কৃষিল ফাউণ্ডেশ্যন লগ লাগি পেলাই এই আঁচনিখন চলাই আছে। আৰু আজি আমি এই প্ৰগ্ৰামটো কৰিলোঁ 3খন ব্লকৰ আমাৰ সখী বাইদেউখিনিক লৈ, যিয়ে মানে কি কাম কৰে যে গাঁও বেচিছত তেওঁলোকে এৱাৰনেছ কৰে আৰু যিখিনি চৰকাৰী স্কিম হওক বেচৰকাৰী স্কিম হওক এই স্কিমৰ ওপৰত তেওঁলোকে এৱাৰনেছ কৰি গাঁৱৰ মানুহখিনিক এইখিনি চৰকাৰৰ পৰা লোৱাৰ কাৰণে সুযোগ এটা কৰি দিয়ে। আৰু বিশেষ আজিৰ মিটিংখনৰ উদ্দেশ্য হৈছিল যে যিখিনি আমাৰ ষ্টেক হোল্ডাৰ আহিছিলে বিভিন্ন সংস্থাৰ পৰা, বেংকৰ BM আহিছিলে, আমাৰ হেণ্ডলুম টেক্সটাইলৰ ডেমনষ্ট্ৰেটৰ আহিছিলে, আমাৰ লেবাৰ অফিচাৰ আহিছিলে, আকৌ আমাৰ CSC চেণ্টাৰ ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ ADO ছাৰ আহিছিলে। আমাৰ সেই সখীখিনিৰ যি বিভিন্ন ধৰি লওক পান কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, বেংক একাউণ্ট হওক, সেইখিনি আমি খুলি দি ইয়াত সহায় কৰে। গাঁৱত গৈ পেলাই ধৰি লওক কোনোবাই আধাৰ কাৰ্ড আপডেট দিব নোৱাৰে, সেইখিনি গৈ পেলাই আমাৰ সখীখিনি সহায় কৰি দিয়ে। আৰু তেখেতসকলে গাঁওখনত বিভিন্ন SHGবিলাকৰ লগতো এৱাৰনেছ মিটিং কৰে আৰু কোনোবাই যদি কৰিব লগা হয় সখীখিনি সহযোগ কৰি দিয়ে। সেইখিনিয়ে আমাৰ সখীসকলৰ কাম। আমাৰ জৰিয়তে সখীখিনিক আমি ট্ৰেইনিং দিওঁ আৰু সখীখিনি গৈ পেলাই গাঁৱৰ মানুহখিনি সেইখিনি এৱাৰনেছ কৰে আৰু এৱাৰনেছ কৰি সেই কামখিনি সুচাৰুৰূপে চলাই লৈছে। মই আৰু পঞ্চায়ত পাতিয়া ব্লকৰ গাঁও মৈজঙা হয়। মই প্ৰগতিত কাম কৰি 2018 চনতে কাম সোমাইছোঁ মই প্ৰগতিত। আৰু মই প্ৰগতিত কাম কৰি মই যিখিনি জানিলোঁ বা যিখিনি কৰিলোঁ এয়া বহুত, মানে যিখিনি কাম কৰিছোঁ মই তাতে বহুত উন্নত হৈছোঁ। তো নজনা কথাখিনি জানিলোঁ, মানে আঁচনিৰ বিষয়ে আমি একোৱে জনা নাছিলোঁ। তো মই প্ৰগতিত সোমাই যি আঁচনি আহে সেইখিনি আমি জানিব পাৰিছোঁ, নিজৰ লগতে ৰাইজকো বুজাব পাৰিছোঁ, আগুৱাই নিব পাৰিছোঁ। তেতিয়া আমি গোটেই সৃষ্টিক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ, এটা হ'ল মেল, এটা হ'ল ফিমেল। আৰু যাক আমাৰ ভাৰতীয় দাৰ্শনিক পৰম্পৰাত শ্ৰেণীবিভক্ত কৰা হৈছে প্ৰকৃতি আৰু পুৰুষ। আৰু এই প্ৰকৃতি আৰু পুৰুষ, বা আমি সামগ্ৰিকভাৱে যদি কওঁ পুৰুষ আৰু মহিলা, দুয়োটাই যদি সমানে আগ নাবাঢ়ে তেতিয়াহ'লে কোনো এটা জাতি, কোনো এটা গোষ্ঠী, কোনো এখন দেশ কেতিয়াও প্ৰগতিৰ পথত আগবাঢ়িব নোৱাৰে। কাৰণ আমি যদি সামগ্ৰিকভাৱে আমাৰ জনসংখ্যা তত্ত্ব বিশ্লেষণ কৰি চাওঁ তেতিয়াহ'লে অলমষ্ট 50% মেল, 50% ফিমেল। কোনোবা এটা চেঞ্চাছত কেতিয়াবা মেল অকণমান বাঢ়ে, কোনোবা এটা চেঞ্চাছত ফিমেল অকণমান বাঢ়ে। এতিয়া প্ৰশ্নটো হ'ল যে আমাৰ বিশেষকৈ গ্ৰামাঞ্চলত এতিয়াও এটা ধাৰণা আছে যে সমগ্ৰ আই ইনকাম কৰিব লাগিব পুৰুষে, আৰু মহিলাসকলে শিক্ষিতই হওক অশিক্ষিতই হওক তেওঁলোকে ঘৰ চোৱা চিতা কৰিব লাগিব। এইটো হ'ল আমাৰ পৰম্পৰাগত জ্ঞান ধাৰণা। আৰু বৰ্তমান সময়ত আমি সেই ধ্যান ধাৰণা আওকাণ কৰি সেই ধ্যান ধাৰণাৰ যিটো আমাৰ বান্ধোন সেইটোক আমি নেওচি পুৰুষ আৰু মহিলা হাতে হাত ধৰি সমানে আমি আগবাঢ়ি যাব লাগিব। কাৰণ বৰ্তমান আপোনালোকে দেখিছে যে আমি যিটো বিত্তীয় অৱস্থাত আহি আহি বৰ্তমান ভৰি দিছোঁ, এতিয়া যিমানেই ভাল নহওক কিয় কিয় শুনিব লাগিছে, এইটো অপ্ৰিয় হ'লেও সঁচা কথা। আমি সকলোৱে জানো পুৰুষ আৰু নাৰী, এই অনুষ্ঠানটো যিহেতু মহিলা সবলীকৰণৰ ওপৰত হৈছে, পুৰুষ আৰু নাৰী মিলিয়ে আমি সংসাৰ এখন সবল কৰিব লাগে। আজি গোটেই বিশ্বত যদি আমি চাওঁ নাৰীসকল সঁচাকৈ আগবাঢ়ি গৈছে, কিন্তু আৰু আগবাঢ়িব লাগিব। এতিয়াও আমাৰ পুৰুষৰ ধাৰণা হয় নাৰীয়ে কেৱল ঘৰৰ চাৰিবেৰৰ মাজত থাকি কাপোৰ ধুব, বাচন ধুব, ভাত ৰান্ধিব, ল'ৰা ছোৱালী লালন পালন সেইখিনি কৰাৰ পিছত যদি ডিপাৰ্টমেণ্টৰ পৰা কিবা কাম আহে তো সেই ক্লাষ্টাৰটো লগ লাগি পেলাই সেইখিনি কামটো চলাই লৈ যায়। সেইটোও আছে আমাৰ ক্লাষ্টাৰটো। আৰু তাতে গোটেইকেইটা ডিষ্ট্ৰিক্ট মিলি আমাৰ 50টা ক্লাষ্টাৰ আছে।